সকলোলৈকে নমস্কাৰ জনাইছোঁ আৰু দীপিকা কিটচেনৰ ব্লগজৰ আন এটি ৰেচিপি ভিডিঅ'লৈ আটাইকে আদৰণি জনালোঁ আজি আপোনালোকৰ বাবে শেৱালি ফুলৰ সৈতে মাছৰ জোলৰ ৰেচিপি এটা লৈ আহিছোঁ আশা কৰোঁ ৰেচিপিটো চাই আপোনালোকে ভাল পাব ভাল পালে লাইক কমেণ্ট শ্বেয়াৰ আৰু দীপিকা কিটচেনেল ব্লগ চেনেলটো ছাবস্ক্ৰাইব কৰি ৰাখিব আহক ৰেচিপিটোৰ মাজলৈ আগবাঢ়োঁ কেৰাহী এটা গৰম কৰি তাত সৰিয়হৰ তেল দি দিব আৰু তেলখিনি ভালদৰে গৰম হ'লে নিমখ হালধি দি মাছ কেইপিচ কিলুটি শিলুটি কৰি ৰঙচুৱাকৈ ভাজি উঠাই ৰাখিব যদি ৰেচিপিটো ভাল লাগে তেতিয়াহ'লে আপোনালোকৰ বন্ধু বান্ধৱী আৰু ফ্ৰেণ্ডৰ সৈতে ৰেচিপিটো শ্বেয়াৰ কৰি দিব সেই কেৰাহীটোতে ভালদৰে ধুই পুনৰ অলপমান সৰিয়হৰ তেল দি পাঁচফোৰণ অলপমান দি দিব আৰু কেঁচা জলকীয়া দুটা দি দিব এতিয়া ভালদৰে মিলাই ল'ব আৰু তাৰপিছত ধুই লোৱা শেৱালি ফোলখিনি দি দিব লাগিব আৰু তাৰপিছত লৰাই লৰাই অলপ সময় ভাজিব লাগিব এতিয়া সোৱাদমতে নিমখ আৰু হালধি দি পুনৰ ভালকৈ ভাজিব লাগিব এতিয়া তাত পিঠাগুড়ি দুচামুচ দি দিব আৰু দি অলপ পানীৰ সৈতে ভালদৰে মিলাই পিঠাগুড়িৰ ঘোলখিনি শেৱালি ফুলৰ দি দিব আৰু জোখমতে পুনৰ অলপমান পানী দি ভালদৰে মিলাই ল'ব ভালদৰে উতল আহিলে তাত ভাজি ৰখা মাছ দুপিচ দি দিব আৰু দি পুনৰ ভালকৈ কিছু সময় উতলাৰ পিছত গেছৰ জুই নুমুৱাই ৰাখিব ভালকৈ উতলি উতলি জলখন ঘন হ'লে গেছৰ জুই নমাই থ'ব আৰু নমাই গৰমে গৰমে পৰিৱেশন কৰিব এয়া শেৱালি ফুলৰ সৈতে ৰন্ধা মাছৰ জোল ৰেডি এয়া ভাত মাছ ভাজি মাছৰ কণীৰ বৰ মাছৰ পেটু ভাজি আৰু শেৱালি ফুলেৰে মাছৰ জোল আজিলৈ আহিলোঁ ভিডিঅ'টো শেষলৈকে চোৱাৰ বাবে আপোনালোকক অশেষ ধন্যবাদ জনালোঁ